জীবন বাদত খাই সময় বহু থাকা কামবিলা কৰো মই সিধা কিন্তু কোনা লাগে হৈ যায় কেতিয়াবা বেকা মোৰ নাম শ্ৰী ভিজিট তোমাৰ ডেকা আৰু জানহক মই একেদিন মাতিব বিচাৰিছোঁ আমাৰ মানে জনপ্ৰিয় কটো অভিনেতা বিপুল দাৰ ভয়চৰক কব বিচাৰিছোঁ বাপ কৈছোঁ কেনেকুৱা জেগাত ফুচি গেছো মই ইফলিও নহয় সিফলিও নহয় বাপৰে বাপ বাইদেউটো কি বস্তু দিছে এইটো চুঙা নেকি উঠা কৈ আছোঁ বাজিয়ে আছে দেখোন হা শুৱনি আমাৰ মহাবিদ্যালয়খন ৰঙাই স্মৃতিৰে ভৰা তাৰে যদি পতাব নোৱাৰিলে কিহতো ডেকা শুৱনি আমাৰ কেণ্টিনখন বস্তুৰে কুচি পৰা মাহৰ শেষত বাকী কুচি দোকানীহে চুলি হয় কুনিগাবোৰ কুনি বেছ দেহা ধৰুলংগ কৰে আমাৰ ইয়াৰ ছোৱালীবিলাকে নাচিব নাজানি গোবৰতে উজু থাকে আৰু আছে বাৰু মই এখন পুথি লৈ আহিছোঁ ও আজিকালি জীয়াবিলাকে জিনছৰ লং পেণ্ট পিন্ধে কৰি ফেলে কিনো চাবি জেৰা কৰি হাত লাগে আপনার কি বাইরে জন্য মোক যেনেকৈ অপমান করলে মোর তাতো বেয়া লাগা নাই স্যার
মোর বেয়া লাগিছে এই কারণে যিজন ছাৰে আমাক এটা সময় নীতি শিক্ষা দিছিল আছে সেইজন ছাৰক পৰিৱৰ্তন দেখি ছাৰ ক্ষমা কৰিব ছাৰ এইখিনি কোৱাৰ বাবে জীবন বাদত খাই সময় বহু ঠেকা কামবিলাক কৰোঁ মই চিধা কিন্তু কোনালাগে হৈ যায় কেতিয়াবা বেকা মোৰ নাম শ্ৰী বিজিত কুমাৰ ডেকা আৰু জানহক মই কেইদিনমান মাতিব বিচাৰিছোঁ আমাৰ মানে জনপ্ৰিয় কৌতুক অভিনেতা বিপুল দাৰ ভয়চে ৰখাব বিচাৰিছোঁ বাপ কৈছোঁ কেনেকুৱা জেগাত ফুচি গৈছোঁ মই ইফলেও নহয় সিফলেও নহয় বাপৰে বাপ বাইদেউটো কি বস্তু দিছে এইটো শুনা নেকি কথা কৈ আছোঁ বাজিয়ে আছে দেখোন হা অ জানহক সিদিনাখন মানে কি হৈছে মানে মই ছোৱালীটো চাবাই গৈছোঁ ছোৱালীটো চাব যায় মাককে চাই আছোঁ মই মানে লাইচেঞ্চটো কমকৈ লৈছে না সৰুকৈ ফটাটো আৰু জানক মই দুটিমান মাতিব বিচাৰিছোঁ আমাৰ ভেকুলী একেলগে মাতিয়ে মানে বাৰিষা আমাৰ আৰু যেতিয়া গাহৰিয়ে যেতিয়া মানে আমি শান্তি নহয় দিলে এনেকুৱা ধৰণৰ আৰু আছে কুলি মাত বিহু আহি আছে বাৰু এনেকুৱা ধৰণৰ আৰু আমাৰ বাটে ঘাটে কুকুৰবিলাকে যেতিয়া কাজিয়া লাগিলে এই চাউণ্ডটো দিব বিচাৰিছোঁ এনেকুৱা ধৰণৰ সদায় শেষত সকলোকে ধন্যবাদ আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ এইখিনি সুযোগ দিয়াৰ বাবে সামৰিছোঁ।